চীনে বিচাৰিছে লাদা, নেপালে বিচাৰিছে কালপানি, পাকিস্তানে বিচাৰিছে কাশ্মীৰ, আৰু মই তোমাক বিচাৰিলেই দুখ। হেল্লো গাইছ, তো সকলোৰে খবৰ বাৰু ভালনে? তো আজি মই তোমালোকৰ আগত কবলৈ গৈ আছো কেইটামান অসমীয়া ফান্নি মিমছৰ বিষয়ে। তো অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো এনজয় কৰা। এটা কথা ভাবি পোৱা নাই, মোৰ কপালত গাৰ্লফ্ৰেণ্ড নাই নে গাৰ্লফ্ৰেণ্ডৰ কপালত মই নাই, খুবেই কনফিউজনত আছো। প্ৰেমত পৰিম বুলি গৈছিলো, ৰাস্তাতে পিছলি পৰিলো, উভতি গুচি আহিলো। বাৰ মাহত তেৰটা বয়ফ্ৰেণ্ড হলোৱাজনীয়েও কয় ভাল পালে এজনকে পাব লাগে। ঠক ঠক শব্দ শুনি ঘোঁৰা বুলি চাইড দিলো, ঘূৰি চাই দেখিলো 8 ইঞ্চি হিল পিন্ধা এজনী ছোৱালীহে। ইয়াকে কয় মাথাত মাল নথকা। হোটেলত 150 টকা বিল হোৱাৰ পিছত বিজয় 100 টকা, কণৰ নাই মনৰ 30 টকা, বিজুৰ 20 টকা, বাবুলৰে নালাগে দে। মায়া 30, প্ৰিয়া 30, সুমন 30, ৰাধা 30, নেহা 30। যিবিলাক ল'ৰা ছোৱালীয়ে তিতা কেৰেলা খায় সিহঁতে কেতিয়াও বেলেগৰ লগত চেনি নাখায়। এক্সক মিছ কৰা আৰু হিজৰাক কিছ কৰা একেই কথা। বাৰিষা খেতিত ব্যস্ত, ক্ষীণ ল'ৰা, নীলা টি চাৰ্ট, ৰঙা টুপি, একদম হাৰ্পিকৰ বটলটোৱে। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো আজিৰ এই ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা, আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা, আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই।